নমস্কাৰ টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইম ইট নিমাতীঘাটৰ ভয়ংকৰ ফেৰী দুৰ্ঘটনাৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে ৰাজ্য চৰকাৰ আৰু বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু পোনপ্ৰথমবাৰৰ বাবে ফেৰী যাত্ৰীৰ বাবে বহুকেইটা ভাল খবৰ কঢ়িয়াই আনিছে ৰাজ্য চৰকাৰে এই মই জনাই আছো এই খবৰ টাইম ইটৰ দৰ্শকসকলক ফেৰী যাত্ৰীৰ বাবে ব্যৱস্থা কৰা হৈছে অনলাইন টিকটৰ আৰু পোনপ্ৰথমবাৰৰ বাবে নিমাতীঘাটত অনলাইন টিকটৰ ব্যৱস্থা কৰিব চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰ আৰু অফলাইন যোগে যাত্ৰীসকলে কৰিব পাৰিব টিকট বুকিং নিমাতী আৰু মাজুলীলৈ দুদিনৰ ভিতৰত পঠোৱা হ'ব দুখনকৈ জাহাজ চাৰি বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব মাজুলীৰ দলং এই কথা স্পষ্ট কৰিছে এতিয়া ৰাজ্য চৰকাৰে আৰু নিমাতীঘাটত উপস্থিত হৈ এই ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই মুহূৰ্তত জনাইছো এই খবৰ টাইম ইটৰ দৰ্শকসকলক এতিয়াৰে পৰা অনলাইন টিকটৰ ব্যৱস্থা কৰা হৈছে যাতে যাত্ৰীসকলৰ অসুবিধা নহয় তাৰ পৰিপ্ৰেক্ষিতত অফলাইন যোগে যাত্ৰীসকলে কৰিব পাৰিব টিকটৰ বুকিং এই ব্যৱস্থাও গ্ৰহণ কৰিছে চৰকাৰে আৰু অনলাইন টিকটৰ ব্যৱস্থা কৰিছে চৰকাৰে আৰু অতি শীঘ্ৰে দুখনকৈ জাহাজ আহিব বুলিও স্পষ্ট কৰিছে এতিয়া মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে আনকি চাৰি বছৰৰ ভিতৰত মাজুলীৰ দলং সম্পূৰ্ণ হ'ব বুলিও প্ৰকাশ কৰা হৈছে আৰু এই মুহূৰ্তত আহি পৰিছে মন্তব্য সেই মন্তব্য টাইমেটৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ ডিমিয়াত উঠিব তেওঁৰ নাম আৰু তেওঁৰ ফোন নম্বৰটো আমি নোট কৰি লৈছোঁ ইয়াতে কিমানজন যাত্ৰী যাব নাম কি তেওঁৰ আৰু ফোন নম্বৰ কিমান গতিকে আজি আমি এমট্ৰনক মাতি আনিছিলোঁ গুৱাহাটীৰ পৰা গতিকে এমট্ৰনে আজি আহি গোটেই ছাৰ্ভে কৰি আছে এতিয়া গতিকে আমি খুব সোনকালে পাৰিলেতো এসপ্তাহৰ ভিতৰতে চেষ্টা কৰিম তথাপি যিমান পাৰোঁ খুব সোনকালে আমি এইটো অনলাইন টিকেটৰ ব্যৱস্থা কৰি দিম কিছু অফলাইনো থাকিব কাৰণ কিছুমান মানুহতো আৰু স্মাৰ্ট ফোন নাথাকে গতিকে এইটো অনলাইন কৰি দিলে মানুহে লাইন ধৰিব নালাগে গতিকে অনলাইন হৈ যাব তেতিয়া ৰাইজৰ সুবিধা হ'ব দুয়োটা ব্যৱস্থা থাকিব ইয়াত যিটো ঘটনা ঘটি গ'ল সঁচাকৈ এটা দুখ লগা ঘটনা আৰু সেই সময়ত মই দিল্লীত আছিলোঁ আৰু কোনোবাই লাইভ দেখুৱাই আছিল আৰু সেই সময়ত চাই আছিলোঁ লাইভ আৰু চোৱাৰ লগে লগে মই বন্ধ কৰি দিছিলোঁ মই চাব পৰা নাছিলোঁ কাৰণ যেনেকৈ চিঞৰ বাখৰ শুনা পাইছিলোঁ এটা দুখদায়ক ঘটনা হ'ল আৰু ইতিমধ্যে আপোনাক গম পাইছে এজনৰ ডেড বডি ইতিমধ্যে আমি পোৱা নাই এতিয়ালৈকে কিন্তু এতিয়াও আমাৰ প্ৰকাশনৰ ফালৰ পৰা বিচাৰি থকা হৈছে আৰু আমি আশা ৰাখিছোঁ যাতে সোনকালে তেওঁৰ ডেড বডিটো আমি পাওঁ আৰু ইতিমধ্যে আপোনাক গম পাইছে যে দুজন ইতিমধ্যে মৃত্যুৰ আমি খবৰ পাইছোঁ আৰু মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেওঁলোকৰ আত্মাৰ চিৰশান্তিৰ কাৰণে আৰু আজি আহিছিলোঁ ইয়াত কাৰণ মানুহ অহা যোৱা কৰিবই লাগিব কাৰণ সিফালে ঢকুৱাখানা আৰু মাজুলী দুটা সমষ্টি এই নদীটোৰ সিপাৰে আছে আৰু সেইখিনি মানুহৰ তাত তেনেধৰণৰ ইণ্ডাষ্ট্ৰি চিণ্ডাষ্ট্ৰি একো নাই গোটেই মানুহখিনি আমাৰ যোৰহাটলৈ আহিবলগীয়া হয় যোৰহাটত বহুত মানুহ কাম কৰে তাৰ উপৰিও গুৱাহাটীলৈ কাম কৰে সেইখিনি মানুহ কোনো ধৰণৰ অসুবিধা হ'ব নালাগে বুলি ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে আৰু সেইকাৰণে মই যোৱাকালি লগ পাইছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াও তেওঁ কৈছিল পাৰিলে এবাৰ গৈ আহিবা আৰু তাত কেনেকৈ নাওবিলাক চলিছে আৰু আমি কিছু নিয়ম বান্ধি দিছোঁ নিয়মবিলাক হৈছে পালন কৰা হৈছেনে এইখিনি চোৱা হ'ব আৰু ঠিক তেনেকৈ আজি আহিছিলোঁ আৰু ইতিমধ্যে মই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যাদৱ ডাঙৰীয়াৰ লগতো বহিছিলোঁ যাদৱ ডাঙৰীয়াৰ লগত তাৰপিছত পাটোৱাৰী ডাঙৰীয়াটো ইয়াত আছে কেইদিনমান বাঁহৰ পাতি আছে দুইজন ডি চিৰ লগত বহিছিলোঁ আমাৰ মাজুলী ডি চি আৰু আমাৰ যোৰহাট ডি চিৰ লগত পঢ়িলোঁ আৰু গোটেই কথাবিলাক ইতিমধ্যে আমি গম পালোঁ গোটেই কথাবিলাক আমি গম পাইছোঁ আৰু আমি আশা ৰাখিছোঁ এনে ঘটনা ভগৱান নকৰক আৰু ইতিমধ্যে আপোনাৰ গম পাইছে যে যিকেইজন ঢুকাইছে তেওঁলোকৰ স্মৃতিত কি কৰিব পৰা যাব নিশ্চয় পিছত আমি এই কথাখিনি ক'ম নিশ্চয় চৰকাৰৰ ফালৰ পৰা ক্ষতিপূৰণৰ কথা কোৱা হৈছে সেই ক্ষতিপূৰণখিনি দিয়া হ'ব যিবিলাক মেডিকেলত ভৰ্তি হৈছিল তেওঁলোকো আমি কি কি সহায় কৰিব পৰা যাব এই কথাবিলাক আমি ভাবিছোঁ তাৰ উপৰিও আপোনালোক গম পাইছে যে আমি ইতিমধ্যে দলংখনৰ কথা আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আমাৰ সোণোৱাল ডাঙৰীয়াই কৈছে যে চাৰি বছৰ দলং কমপ্লিট কৰিব লাগিব সেই হিচাপে ইউপিৰ এটা
পিএসইউ ইতিমধ্যে এই দলংখন বনাবলৈ পাইছে তেওঁলোক টেন্ডার। মই তেওঁলোকৰ লগত ইতিমধ্যে কথা পাতিছোঁ দিল্লীত থাকোঁতে, আর তেওঁলোক কৈছোঁ অতি সোনকালে কাম আৰম্ভ কৰিব লাগিব, আর যিটো আপোনাক টার্গেট দিয়া হৈছে যিমান দিনৰ ভিতৰত কমপ্লিট কৰিব লাগে, ইমান দিনৰ ভিতৰত যাতে আমি দলংটো কমপ্লিট কৰিব পাৰে তাৰ কাৰণে আপোনালোক খুব খৰগতিত কাম কৰিব লাগিব, এই কথাও তেওঁলোকক ইতিমধ্যে কোৱা হৈছে। আৰু কিবা সমস্যা আছে যদি কওক আপোনালোক দলংটো আৰম্ভ কৰাৰ ক্ষেত্ৰত, আৰু যদি সমস্যা আছে সেইখিনি আমাক জনাওক, আমি যিমান সোনকালে পাৰোঁ অসম চৰকাৰৰ লগত কথা পাতি সেই সমস্যাবিলাক সমাধান কৰিবলৈ চেষ্টা কৰিম বুলি ইতিমধ্যে ঠিকাদাৰক আমি ইতিমধ্যে অনুৰোধ জনাইছোঁ। আৰু তেওঁক দিল্লীত মাতি পঠোৱা হৈছিল, দিল্লীত তেওঁ গৈছিল, মোক লগ কৰিছিল, আৰু আপোনালোক কৈছোঁ যে ইতিমধ্যে প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে 4 বছৰত এই দলংখন কমপ্লিট হ'ব বুলি। এই বিষয়টো গুৰুত্ব সহকাৰে লোৱা হৈছে, আৰু আপুনি যিটো কৈছে যে 6খন নাৱৰ কথা কোৱা হৈছে, 3খন বৰ্তমান চলি আছে। মই ইয়ালৈ অহাৰ আগতে আমি বহিছিলোঁ দুখন জিলাৰ DC লগত, পাটৰি ডাঙৰীয়াও উপস্থিত আছিল, আৰু কোৱা হৈছে যে এই যিবিলাক জাহাজ চলি আছে তাৰ ডাবল ইঞ্জিন কথা কোৱা হৈছে, আৰু ইতিমধ্যে পাটৰি ডাঙৰীয়া আজিয়ে নিৰ্দেশ দিছে যে 3খন নাৱত ইতিমধ্যে ডাবল ইঞ্জিন কৰিব, কাৰণ 3খন ইঞ্জিনৰ কথাও কোৱা হৈছে। আৰু ইতিমধ্যে অসম চৰকাৰে কৈছে যে ইঞ্জিন লগোৱাৰ ক্ষেত্ৰত 75%লৈকে আমি আমাৰ ফালৰ পৰা ছাবচিডি দিয়া হ'ব। সেইকাৰণে যিসকলে নাও চলাই আছে তেওঁলোকক বিশেষভাৱে অনুৰোধ জনাইছোঁ যাতে অসম চৰকাৰে যিটো কথা কৈছে তাক যাতে পালন কৰে, সেইটো মই বিশেষভাৱে অনুৰোধ জনাইছোঁ। আৰু যেনেকৈ আপুনি কৈছে 6খনৰ ভিতৰত 3খন চলি আছে কথাটো নিশ্চয় মই পাটৰি ডাঙৰীয়াৰ লগত আলোচনা কৰাৰ পিছত নিশ্চয় অসমৰ মুখ্যমন্ত্ৰী এই বিষয়ে অৱগত হ'ব।